ওম নমো ভগৱতে বাসুদেৱায়। নমস্কাৰ, মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ তুৰ্থভ এষ্ট্ৰলজাৰ মজিয়ালৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম এনে এটা প্লেনেটৰ বিষয়ে যিটো এগ্ৰেছিভ হয়, ভয় নকৰে কাকো, যাক নৱগ্ৰহৰ সেনাপতি বুলি কোৱা হয়। এই গ্ৰহটো হ'ল মংগল গ্ৰহ। মংগল গ্ৰহৰ ৰত্ন ৰক্ত অবাল কোন কোন লগ্নৰ জাতকে পিন্ধিব পাৰে আৰু কোন কোন লগ্নৰ জাতকে পিন্ধিব নোৱাৰে। মেঘ লগ্নৰ বিষয়ে কওঁ। মেঘ লগ্নৰ যিহেতু এক নম্বৰ আৰু আঠ নম্বৰ ঘৰৰ অধিপতি হ'ল মংগল, তো যিহেতু লগ্নৰ অধিপতি মংগল, এই লগ্নত লগ্নৰ অধিপতি হ'ল মংগল, মংগলৰ ৰক্ত অবাল এই লগ্নৰ জাতকে পিন্ধিব পাৰে। যদিও বৰ এটা শুভ গ্ৰহ এই লগ্নৰ কাৰণে মংগল নহয়, তথাপিও যিহেতু লগ্নৰ অধিপতি, তেনেহ'লে মংগলে যেতিয়া ৰক্ত অবাল পিন্ধিব, মংগলৰ ৰক্ত অবাল যেতিয়া জাতকে পিন্ধিব, তেতিয়া ভাল ৰিজাল্ট পাব বুলি আশা কৰিব পাৰি। বৃষ লগ্নৰ বাবে সপ্তম আৰু বাৰ নম্বৰ ঘৰৰ অধিপতি হ'ল মংগল। মংগল যেতিয়া স্বগৃহী হ'ব তেতিয়া ৰক্ত অবাল পিন্ধিব পাৰি, আদাৰৱাইজ এই লগ্নৰ কাৰণে ৰক্ত অবাল নিপিন্ধাটোৱে ভাল। আৰু যদি কোনোবাই পিন্ধিব বিচাৰেও ভাল জ্যোতিষীৰ পৰামৰ্শ লৈহে পিন্ধিব। মিথুন লগ্নৰ বাবে যিহেতু ছয় নম্বৰ আৰু এঘাৰ নম্বৰ ঘৰৰ অধিপতি হ'ল মংগল, ছয় নম্বৰটো ভাল ঘৰ নহয়, দুস্থান, আৰু এঘাৰ নম্বৰটো হ'ল সৰু সুৰা বেমাৰৰ ঘৰ। তো কওঁ যে এই লগ্নৰ বাবে মংগলৰ ৰত্ন বৰ্জিত ৰত্ন, ৰক্ত অবাল নিপিন্ধাটোৱে ভাল। ৰক্ত অবাল পিন্ধিলে বৰ এটা সুফল দিব পাব বুলি আশা নকৰিব, বৰঞ্চ সি ক্ষতিহে কৰিব। কৰ্কট লগ্নৰ বাবে মংগল অতিকৈ যোগকাৰক গ্ৰহ। যিহেতু পাঁচ নম্বৰ আৰু দহ নম্বৰ ঘৰৰ অধিপতি, এটা কেন্দ্ৰত ঘৰৰ অধিপতি আৰু এটা কোণৰ ঘৰৰ অধিপতি হ'ল মংগল, মংগলে এই জাতকক যদি ৰক্ত অবাল পিন্ধে চাৰিওফালৰ পৰা ভাগ্য বঢ়াই ছাকচেছ সন্মান আদি দিব। কৰ্কট লগ্নৰ কাৰণে আটাইতকৈ আৱশ্যকীয় গ্ৰহ হ'ল মংগল। যদি মংগল দহ নম্বৰত সূৰ্যৰ লগত থাকে, তেনেহ'লে মংগলৰ যদি আপুনি ৰক্ত অবাল পিন্ধে আপোনালোকে খুব কৰ্মস্থানত আপোনালোকে খুব ভাল ৰিজাল্ট পাব। আৰু যদি দুই নম্বৰ ঘৰত মংগল গুৰু আৰু চন্দ্ৰৰ লগত থাকে তেনেহ'লে ৰাজযোগ তুল্য হয়। আপোনালোকে যদি তেতিয়া ৰক্ত অবাল পিন্ধে তেনেহ'লে চব ফালৰ পৰা, চাৰিওফালৰ পৰা আপোনালোকে সুখ অনুভৱ কৰিব, মান সন্মান পাব, ভাগ্য বৃদ্ধি হ'ব, প্ৰফেশ্যনেল গ্ৰ'থ হ'ব। কৰ্কট লগ্নৰ কাৰণে মংগল আটাইতকৈ যোগকাৰক গ্ৰহ, আৰু যদি মংগল আপুনি পিন্ধে তেনেহ'লে সদায় বেনিফিটেড হ'ব। বন্ধুসকল, আমি আজি মেঘৰ পৰা কৰ্কট পৰ্যন্ত গম পালোঁ যে ক'ত ৰক্ত অবাল পিন্ধিব লাগে আৰু ক'ত নালাগে। অহা ভিডিঅ'ত আমি আলোচনা কৰিম যে সিংহৰ পৰা বৃশ্চিক ৰাশিলৈকে ক'ত ৰক্ত অবাল পিন্ধিব লাগে আৰু ক'ত নালাগে। ধন্যবাদ।